নিজম পৰিল গোলাঘাট জিলাৰ ভকতীয়া গাঁৱৰ ৰাজমাও পদ্মনাথ ক্ষেত্ৰ অন্তপুৰিল 4 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হোৱা সদৌ অসম ভাওনা প্ৰতিযোগিতাৰ হৰিনামৰ ধ্বনিত মুখৰিত হৈ আছিল গোলাঘাট জিলাৰ ঐতিহাসিক ভকতীয়া গাঁও 3 শতাধিক গৃহস্থৰে সমিল মিলেৰে থকা 72 গাঁওখনৰ ৰাইজে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰিলে সদৌ অসম ভিত্তিক ভাওনা প্ৰতিযোগিতা বছৰজোৰা পৰিকল্পনাৰে ধৰ্মীয় সংকীৰ্ণতা গুৰামী পাহৰি সকলো একগোট হ'ল গাঁওখনৰ মাজৰ এখন পথাৰত পথাৰ গুচাই কৰিলে সমন্বয় ক্ষেত্ৰ পদ্মনাথ ৰাজমাও ক্ষেত্ৰত সমাগম হ'ল হাজাৰ হাজাৰ দৰ্শকৰ এখন এখন সোণালী পথাৰ আছিলে পথাৰৰ পৰা আমাৰ চোতাল হ'ল আমাৰ হাজাৰ হাজাৰ দৰ্শকৰ ইয়াত ভিৰ হ'ল আমাৰ এখন বৈকুণ্ঠপুৰীলৈ পইণ্ট হ'ল আজি অন্তিম দিনত আমি 12টা দলক আপোনাৰ বোকাঘাট ধৰি শিৱসাগৰ যোৰহাট গোলাঘাট 12টা টীমক আমি অপ্যায়ন কৰিলোঁ অপ্যায়নত আমি সুখী তেওঁলোকো সুখী আমাৰ ইমান যে এখন আমাৰ বৈকুণ্ঠপুৰীলৈ পইণ্ট হ'ল আমাৰ ইমান কষ্ট আমি সাৰ্থক হৈছে বুলি আমি নেদেখা হাচনৰ ওচৰত সেৱা জনাইছোঁ প্ৰথম দিনাৰ পৰাই ভকতীয়া গাঁৱলৈ আহিল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভাওনা প্ৰেমী 14টা দলে অংশগ্ৰহণ কৰিলে ভাওনা প্ৰতিযোগিতাত সাংস্কৃতিক শোভাযাত্ৰাত মুখৰিত হ'ল অসমৰ বাৰেবৰণীয়া কৃষ্টি সংস্কৃতি শিশু যুৱ আইৰ পৰা বৃদ্ধজনলৈ সকলো উপৰি খাই পৰিল ভাওনা প্ৰতিযোগিতাত প্ৰথম দিনা আমি ধৰ্মীয় কাৰ্যসূচীৰে প্ৰথমতে আমি বৃক্ষৰোপণ বৃক্ষডাল উন্মোচন আমি ধৰ্মৰজা বেদীকে বেদী শুভাৰম্ভ কৰি আমি দিনৰ ভাগত কৰা হ'ল সদৌ অসম ভিত্তিত আয়োজিত ভাওনা প্ৰতিযোগিতাত শ্ৰেষ্ঠ খিতাপ লাভ কৰিলে যোৰহাটৰ শংকৰ মাধৱ নাট্যগোষ্ঠীৰ যজাতিৰ জৰা প্ৰাপ্তি নাটে দলীয় আৰু ব্যক্তিগতভাৱে বঁটা প্ৰদান কৰিলে 50ৰো অধিকে ভকতীয়া গাঁৱত ভাওনা প্ৰদৰ্শন কৰিবলৈ আহি আনন্দিত হৈ পৰিল শিল্পীসকলো গাঁৱৰ ৰাইজৰ আপ্ৰায়ণে মহিলে সকলোকে কেমেৰাৰ সন্মুখত আওৰালে ভাওনাৰ বচন यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् প্ৰকৃষ্ণৰ হাতত দুমন্ত ৰস্তৰ পোহৰত সৌৰ্ণাকিত হ'ব শক্ৰ কৃষ্ণৰ সৌভৱতী শক্তি বুদ্ধি আৰু বিচক্ষণতাত আপোনাৰ সমতুল্য নাই কোনোজন সকলো কৃষ্ণ বিৰুদ্ধে নিপতিগণ একত্ৰিত হৈ কৰো যদি ৰং প্ৰমাত গণিব সন্মুখ সমৰথে ৰাখল কৃষ্ণই বৃহৎ আয়োজনটি সফল কৰাত সকলোকে কৃতজ্ঞতা উদযাপন সমিতিৰ অনাগত দিনতো কৰিছে সকলোৰে সহযোগিতাৰ আশা আজি ইতিমধ্যে আপোনালোকে দেখিছে যথেষ্ট ৰাইজৰ সমাগম হাজাৰ হাজাৰ লোকে এই অনুষ্ঠানত অংশগ্ৰহণ কৰি আমাক যি উৎসাহ উদ্দীপনা যোগালে আমাৰ উদযাপন কমিটিটো এটা সমূহ গাঁৱৰ ৰাইজে খুব আনন্দিত হৈছে আমাৰ কষ্টখিনি সাৰ্থক হৈছে আমি ভাবোঁ অনাগত দিনত আমি এনেদৰে অনুষ্ঠান পাতিবলৈ যি ৰাইজে আমাক উৎসাহ যোগালে আমি সমাগম কৰিব পাৰিম বুলি আমি আশাবাদী উল্লেখ্য যে ভকতীয়া গাঁৱৰ ৰাইজে দেখুৱালে একতাৰ নিদৰ্শন 3 শতাধিক গৃহস্থৰে থকা ভকতীয়া গাঁৱৰ ৰাইজৰ এই সংস্কৃতিবান চৰ্চাক এতিয়া প্ৰশংসাৰে উপচাইছে সকলোৱে এনেদৰেই এতিয়া উজ্বলিছে ভকতীয়া গাঁও উজ্বলিছে ভকতীয়া গাঁৱৰ সমন্বয় আৰু ৰাজমাও পদ্মনাথ ক্ষেত্ৰ অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক